এটা ধান খেতিৰ বতৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ খেতিয়কৰ দৰে গোৱালপাৰা ৰামগুৰি পাৰাৰ আন্তৰাষ্ট্ৰীয় খেতি সম্পন্ন কৃষক উপেন্দ্ৰ ৰাভাই ধান খেতি আৰম্ভ কৰিছে পিছে উপেন্দ্ৰ ৰাভাৰ ধান খেতি আন বহু কৃষককতকৈ পৃথক কাৰণ উপেন্দ্ৰ ৰাভাই নিজে উপেন্দ্ৰ ৰাইছৰ খেতি কৰাৰ লগতে এই খেতিৰ আৰ্থিকভাৱে উপকৃত কৰিবলৈ আন বহুজনক আগবঢ়াই নিছে Dudhnoiৰ আমগুৰি পাৰা পথাৰত ৰোৱনী সকল ব্যস্ত হৈ পৰিছে। কেবাগৰাকী ৰোৱনীয়ে একেলগে ইবিঘাৰ পিছত সিবিঘা মাটি ৰুই গৈছে। এয়া পিছে সাধাৰণ ধান খেতি নহয়, কিছু পৃথক। এই খেতি মূলত ব্যৱসায়িক ভিত্তিত কৰা হৈছে। এয়া উপেন্দ্ৰ ৰাইজ কলা ধান কলাধান তথা উপেন্দ্ৰ ৰাইছৰ জনক উপেন্দ্ৰ ৰাভাৰ খেতি এতিয়াও উপেন্দ্ৰ ৰাভাই নিজে ৰোৱনীৰ মাজত নিজে কঠীয়া বিলাই খেতিৰ তদাৰক কৰিছে এইবাৰ উপেন্দ্ৰ ৰাভাই চল্লিছ বিঘা মাটিত কলাধানৰ খেতি কৰিছে নিজে চল্লিছ বিঘা মাটিত খেতি কৰিবলৈ ঠিক কৰিছে যদিও তেওঁ প্ৰায় পঞ্চাছ বিঘা মাটিৰ বাবে কঠীয়া পাৰি সাজু কৰি ৰাখিছে সেয়া কেৱল নিজৰ বাবে নহয় আন কোনো কলা ধানৰ খেতিয়কক কঠীয়াৰ প্ৰয়োজন হ'লে সময়ত কঠীয়া দিব পৰাকৈ উপেন্দ্ৰ ৰাভাই কলা ধানৰ কঠীয়া মজুত ৰাখে পঞ্চাছ বিঘা মাটিৰ কঠীয়া একেলগে পৰা নহয় প্ৰায় প্ৰতি বিঘা মাটিৰে এই চুকত কঠীয়া পৰা হয় ইবিঘা মাটিৰ কঠীয়াৰ বাবে উপেন্দ্ৰ ৰাইছৰ প্ৰায় এক কিলোগ্ৰাম বীজৰ প্ৰয়োজন হয় নিজে খেতি কৰাৰ বাবে পঞ্চাছ কিলোগ্ৰাম বীজ ৰখাৰ লগতে উপেন্দ্ৰ ৰাভাই ৰাজ্যৰ ভিন্ন প্ৰান্তৰ খেতিয়কক যোগান ধৰিবৰ বাবে কেইবা কুইণ্টলো কলা ধানৰ বীজ মজুত ৰাখিছিল পাঁচটা ফেক্টৰীৰ মাজত সত্তৰ মনমান আছে সেইটো মই বীজৰ কাৰণে ৰাখিম বৰ্তমান গোটেই অঞ্চলৰ খেতিয়কবিলাকক তেওঁলোকক খেতিয়কসকলক বুজাম তেওঁলোকক এইটো এইবিলাক জাত খেতি কৰিলে আমি আৰ্থিক ক্ষেত্ৰত যাতে আমি লাভৱান হ'ব পাৰোঁ তেওঁলোকে খেতি কৰিব হয় উপেন্দ্ৰ ৰাভাৰ পৰা কলা ধানৰ বীজ লৈ এইবাৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ প্ৰায় পাঁচ ছজন খেতিয়কে প্ৰায় দুহেজাৰ বিঘা মাটিত কলা ধানৰ খেতি কৰিছে উপেন্দ্ৰ ৰাভাই জনোৱা মতে কলা ধানৰ খেতি কৰিবৰ বাবে এবিঘা মাটি চাৰিবাৰ চহাব লাগে সেই অনুসৰি এবিঘা মাটিত খেতি কৰিবৰ বাবে প্ৰায় পাঁচ ছহেজাৰ টকাৰ খৰচ হয় আনহাতে এবিঘা মাটিৰ পৰাই আঠৰ পৰা চৈধ্য মোন পৰ্যন্ত ধান উৎপাদন হয় উপেন্দ্ৰ ৰাভাই একোজন খেতিয়কৰ পৰা চৈধ্যশ টকা মোন দৰত কলা ধান ক্ৰয় কৰে সেই হিচাপত এজন খেতিয়কে এবিঘা মাটিৰ পৰা চৈধ্য হাজাৰ টকা পৰ্যন্ত উপাৰ্জন কৰিব পাৰে খেতি কৰিবৰ বাবে এজন খেতিয়কক উপেন্দ্ৰ ৰাভাই প্ৰয়োজন অনুসৰি বিশৰ পৰা পঞ্চাছ হাজাৰ টকা পৰ্যন্ত সহায় আগবঢ়ায় ধান বিক্ৰীৰ সময়ত সেই ধন খেতিয়কজনৰ পৰা কাটি ৰাখে আনহাতে খেতিয়কসকলক আগধন দি খেতিত সহায়ৰ বাবে উপেন্দ্ৰ ৰাভাই বেংকৰ পৰা ঋণ লয় এতিয়া খেতিৰ ক্ষেত্ৰত অন্ততঃ এপেছ বেংক আমাৰ দুধনৈৰ এপেছ বেংক ব্ৰাঞ্চৰ পৰা তেওঁলোকে আৰু সেইটো বিষয়ৰ পৰা আলোচনা কৰি যোৱা সপ্তাহতো মই সেইটো বিষয়ত অফিচাৰবিলাকৰ লগত আলোচনা কৰিলোঁ তেওঁলোকেও আৰ্থিক ক্ষেত্ৰত আমাক বহুত সহায় কৰি আছে কৃষিৰ ক্ষেত্ৰত আৰু ভৱিষ্যতৰ কাৰণে তেওঁলোকে আমাক খেতি কৰাৰ কাৰণে যিমানখিনি সহায় লাগে আৰ্থিক ক্ষেত্ৰত তেওঁলোকে সহায় কৰি যাম বুলি মোক কথা আছে উপেন্দ্ৰ ৰাভাই কলা ধানৰ চাউল ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বজাৰত প্ৰতি কিলোগ্ৰামত এশ টকা দৰত বিক্ৰী কৰে কলা ধানৰ উৎপাদনৰ পৰা বিক্ৰীলৈ এই শৃংখলাৰে ৰাজ্যৰ এচাম আগ্ৰহী কৃষকক উপেন্দ্ৰ ৰাভাই ধান খেতিৰে বহুদূৰ আগুৱাই নিছে সাধাৰণ ধান খেতি কৰাতকৈ উপেন্দ্ৰ ৰাইজ বা কলা ধানৰ খেতি কৰি এজন সাধাৰণ খেতিয়ক আৰ্থিক দিশত উপকৃত হোৱাৰ বাবে উপেন্দ্ৰ ৰাইজৰ খেতি কৰিবলৈ বহু খেতিয়ক আগবাঢ়ি আহিছে বহু খেতিয়কে কলা ধানৰ খেতিত ধৰিছে এইবাৰো সকলোৰে আশা কলা ধানৰ খেতিৰে তেওঁলোকে লাভৰ মুখ দেখিব মুকুন্দ মাধৱ নেওগ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট